তো সাইলক নতুন স্কুটি মাত্র 15-20,000 টাকা যদি আপনা দিয়ে ঘর আরামসে লই যাব পারিব আর এখন আইছে ডিও নতুন 125cc র এখনো আপনা 15,000 টাকা দিলে আরামত লই তো হ্যালো গাইস হোয়াটসআপ কি খবর করে আশা করি সকলো ভালে আছে তো মই আছো বর্তমান গুয়াহাটি বেলতলা তিনিআলির ডিভাইন হন্ডা তো এইটো হল ডিভাইন হন্ডা শোরুম আর ইয়াতে এখন নতুন কই ডিও এখন আইছে যিখন মানে কি আছিল আগৰ যিখন ডিও আছিল এখনৰ ওপৰত বহুতে কৈছিল যে এখন ভাল লগা নাই এখন ভাল নহয় তো হেতু কাৰণে এখন নতুনকে আহি গৈছে ডিও 125 তো এখন চাই আছে এখন হল ডিও 125 এখন ব্ল্যাক কালারটো আছে এটো ব্ল্যাক মানে গ্রে কালারটো আৰু এখনো আছে আৰু ইয়াৰেও মানে দুটা কই ভাগ আইছে আৰু ভাগ দুটাৰ ফিউচাৰ্স খিনি কি কি সকলোখিনি কৈ দিছো আৰু এখন তো জানাই সকলো 110cc BS6 মডেল এখন চলাই আছে বহুতে আৰু এখন আছে 125cc আৰু এইকেইখনৰ মানে কি কি ফিউচাৰ গোটেইখিনি কৈ আছে আৰু ফাইনেন্সত কিমান টকা দিলে ঘৰ লৈ যাব পাৰিব গোটেইখিনি কৈ আছে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আৰু ইয়াতে আছে এক্টিভা আৰু এই ডিঅ' 125cc ৰ স্কুটিখন ইমানে নতুন যে মানে কালি শ্ব'ৰুমত আহি পাইছে মানে এনেকুৱা নতুন ভাবি চাওক আপোনালোকে আৰু এইটোৱে হ'ল মেইন ভিতৰৰ শ্ব'ৰুমটো আৰু ক'বলৈ গ'লে এই শ্ব'ৰুমটোৰ লগত মানে মোৰ এটা সম্পৰ্ক আছে সম্পৰ্কটো হ'ল যে মই যেতিয়া প্ৰথম একদম কাম ষ্টাৰ্ট দিছিলোঁ এইটো শ্ব'ৰুমত মই প্ৰথম কাম কৰিছিলোঁ আৰু সেইকাৰণে ইয়াৰে যিমানখিনি মানুহ আছে গোটেইখিনি মোৰ চিনাকি হয় আৰু এয়া হ'ল ঋষিকেশ দা ঋষিকেশ দা আৰু এয়া জয়ন্ত দা তো আৰু যিখন কৈছিলোঁ যে ডিঅ' 125 তো এইখন হ'ল DLX মডেলটো এইখন তো ইয়াৰে গোটেইখিনি ফিউচাৰ্চ কি কি আছে গোটেইখিনি ঋষিকেশ দা কৈ দিব তো ঋষিকেশ দা হয় এইখন নতুন আহিছে ডিঅ' 8 স্মাৰ্ট মডেল অঁ স্মাৰ্ট মডেল আৰু ডিজিটেল মিটাৰ ডিজিটেল ফুললি ডিজিটেল মিটাৰ হ'ব ইয়াত চাইজ 10 কাট অফ থাকিব চাই লওক ডিস্ক থকা হয় এইখন ডিঅ'তে আপোনালোকে ক'তো পোৱা নাছিল নতুনকৈ এইখন ওলাইছে ডিস্ক থকা এলইডি হেডলাইট তো এইটো চাই লওক এইটো এলইডি হেডলাইট আৰু এনে আপোনালোকৰ নৰ্মেল স্কুটিত কি হয় আপোনালোকে মানে চাবি পাত ইয়াতে দিয়ে চাবি পাত দিয়াৰ পিছত মানে সোমাই দিলে তাৰপিছত ইয়াতে ষ্টাৰ্ট কৰি দিলে হ'ল কিন্তু ইয়াত তেনেকুৱা নহয় ইয়াতে ৰিম'ট আছে এইটো চাই লওক এই ৰিম'টটোৰে এনেকৈ টিপি পেলাই চাই লওক এইটো গ্ৰীণ লাইট জ্বলি গ'ল মানে ইয়াতে আনলক হৈ গ'ল এইখন আনলক হৈ যোৱাৰ পিছত আপুনি এই যিটো আছে এইফালে এনেকৈ অন কৰি দিব লাগিব ইয়াতে লাইট জ্বলি গ'ল তাৰপিছত এনেকৈ ষ্টাৰ্ট আৰু ইয়াৰ এক্সজষ্ট চাউণ্ডটো শুনি লওক আৰু এইখনৰ যদি দামটো যদি ক'বলৈ যাওঁ তো জয়ন্ত দামটো কিমান এইখনৰ এইখন স্মাৰ্ট মডেল হয় এইখনৰ দামটো 105,133 অন ৰোড প্ৰাইচ হ'ব আৰু যিখন ষ্টেণ্ডাৰ্ড মডেল আছে এইখনৰ দাম হ'ব 96,710 তো দুখনৰ আমাৰ তাত এভেইলেবল আছে আপোনাৰ সকলো ধৰণৰ ফাইনেন্সৰ সুবিধা আমাৰ হৈ যাব আৰু ফাইনেন্সত যদি কোনোবাই ল'ব যদি বিচাৰে তো মিনিমাম কিমান টকা দিলে ঘৰত লৈ যাব পাৰিব 15,000 দিলে আপোনালোকে ঘৰত লৈ যাব পাৰিব 15,000 মানে 15,000 টকা তো চাই লওক 15,000 টকাৰে আপোনালোকে এইখন ঘৰলৈ যাব পাৰিব আৰামত ফাইনেন্সৰ কথা টেনশ্যন নল'ব আপুনি অসমৰ য'তে নহওক ফাইনেন্স হৈ যাব আৰু এইখন হ'ল ডিঅ'ৰ আপোনাৰ ষ্টেণ্ডাৰ্ড ভেৰিয়েণ্টটো সেইখনৰ তুলনাত মানে এইখনত আপোনালোকে ডিস্ক ব্ৰেক নাপাব আৰু যিটো চাবিৰ যিটো অপশ্যন আছিল সেইটোত মানে ৰিম'ট আছিল আৰু ইয়াতে চাবি হয় এইটো আৰু ইয়াৰে যিটো প্ৰাইচ হয় প্ৰাইচটোতো কৈছে তেতিয়াই আৰু তথাপিতো এবাৰ কৰিছোঁ 96,000 কিবা আছিল মুঠতে সেইখিনি ভিতৰতে আৰু এইখন হৈছে 110cc আৰু এইখনৰ প্ৰাইচ এতিয়া বৰ্তমান চলি আছে 94,600 আৰু ইয়াৰে প্ৰাইচটো ময়ে কৰিছোঁ কাৰণ মই কৈছোঁৱেই আগতে যে ইয়াৰে শ্ব'ৰুমটোৰ লগত মোৰ এটা সম্পৰ্ক আছে আগতে মই ইয়াতে কাম কৰিছিলোঁ তো সেইটো কাৰণে কৰিছোঁ 94,600 তো এইখনৰ যদি আপোনালোকে ফাইনেন্সত যদি ল'ব বিচাৰে 15-20,000 টকাৰ পৰা আৰামত লৈ যাব পাৰিব ফাইনেন্সত চাই লওক এইখন ডিঅ' 110cc আৰু আপোনালোকেতো জানে যিহেতু হোণ্ডাৰ স্কুটি এক্টিভাও হয় তো এক্টিভাও আছে ইয়াতে চাই লওক এইখন এইখন হ'ল এক্টিভা 8 স্মাৰ্ট তো চাই লওক এইখন ব্লু কালাৰত আছে আৰু এইখনৰ যিটো কালাৰত লাগে মানে যেনেকুৱা লাগে সকলোতো পাই যাব তো এইখনৰ প্ৰাইচটো কিমান আছিলে ঋষিকেশ দা 1,500 মানে 1,500 টকা চাই লওক এইখন 1,500 টকাত হয় এইখনো 15-20,000 টকা দিলে আৰামত লৈ যাব পাৰিব চাই লওক মিনিমাম ডাউন পে'মেণ্ট দিলে আপোনালোকে ঘৰত লৈ যাব পাৰিব টেনশ্যন নাই কোনো আৰু এইখনতো জানে এক্টিভা 125 এইখনৰ প্ৰাইচ কিমান 1,06,000 টকা এইখন আৰু এইখন আছে এক্টিভা 125 এইখনো চেম দাম হ'ব 1,06,000 তো আৰু গম পালে গোটেইখিনি দেখালোঁ মানে হোণ্ডাৰটো বাকীখিনি আপোনালোকে জানে তথাপিতো যিমানখিনি বাৰু মই দেখালোঁ আৰু ইয়াৰে যদি কিবা কনফিউজন যদি লাগে মোৰ ইনষ্টা লিংক আহি আছে মোক যদি ইনষ্টাত যদি পাৰ্চনেলকৈ DM কৰে মই হেল্প কৰি দিব পাৰিম কাৰণ মোৰ বহুত বেছি ভাল চিনাকি আৰু ইয়াৰে যিটো কণ্টেক্ট নম্বৰ হয় কণ্টেক্ট নম্বৰটো স্ক্ৰীণতো আহি আছে আৰু ডেছক্ৰিপশ্যনতো সকলো দিয়া আছে কণ্টেক্ট নম্বৰ এড্ৰেছ আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু আপোনালোকে কোনে কোনে মানে ডিঅ'লৈ ভাল পায় ডিঅ' স্কুটিখন ভাল পায় কমেণ্ট কৰি জনাবচোন তো আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম তো বাই বাই
আর যদি চ্যানেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিয়ক তো বাই বাই।